ডিব্রুগড় জেলার সাবুয়ার এজন যুবক কৃষক হয়েছে ভাইজান বাইলুং। বিভিন্ন কৃষি কর্মরে তিনিচুকীয়া আর ডিব্রুগড় জেলাখনত বিশেষভাবে চর্চাত থাকে 30 বছরীয় এইজন যুবক। এইবার ভাইজান বাইলুংয়ে 52 বিঘা কৃষিভূমিত বিভিন্ন প্রজাতির ধান খেতে করে লাখে লাখে টাকা উপার্জন করবলে সক্ষম হয়েছে। বাইলুংয়ে 52 বিঘা ধান খেতে করে 22 টন ধান উৎপাদন করবলে সক্ষম হয়েছিল আর লাভ করেছিল 5 লাখতকৈও অধিক টাকা। উল্লেখযোগ্য যে ভাইজান বাইলুংয়ে কর্কট প্রতিরোধী বেঙুনিয়া ধানের খেতে আর সরিয়হ খেতে করেছিল। এই সকলবোর নিজা ঘরতে প্যাকেজিং করে অসমের লগতে বহিরাজ্যর বাজার দখল করেছে বাইলুংয়ের কৃষির ফসলে। কর্কট প্রতিরোধী বেঙুনিয়া ধান নাম লাবণ্য আর সরিয়হ তেলের নাম রাখিছে কুসুম। ভাইজান বাইলুংয়ের এই দুবিধ সামগ্রী এতিয়া বাজারত চাহিদাও লাভ করেছে। 52 বিঘাত মই প্রায় 22 টন ধান উৎপন্ন হল। মই আর সময়ত 22 টন মই বজারলৈ উলিয়াই দিলো। তাৰে ভিতৰত মই যি কৰিছিলোঁ পার্পলাইজ লাবণ্য যেটো কর্কট রোগৰ প্রতিরোধ ক্ষমতা আছে বুলি আমাৰ কৃষি বিজ্ঞানীসকলে যেহেতু মত প্রকাশ কৰিছে, সেই ধানটোৰ যেহেতু মই বর্তমান ধান হিচাপে বিক্রি করার পাছতো এতিয়া বর্তমান মই চাউল হিচাপে পেকেজিং করে বিক্রি করবলৈ যোৱাকালিৰপৰা মই উলিয়াই দিছোঁ। আৰু বিশেষকৈ এইবাৰ 52 বিঘা ধান খেতি যেহেতু মই ৰঞ্জিত স্থাপন কৰিছিলোঁ, প্ৰায় 5 লাখ টকামান মোৰ এবাৰ উপাৰ্জন হয় ধানৰ খেতিৰ যোগেদি। আৰু মই আশা ৰাখিছোঁ অহা বছৰ মই ইয়াতকৈ অধিক যাতে কৰিব পাৰোঁ, লগতে যুৱ প্ৰজন্মসকলৰ লগত লৈ। এইবাৰ যোৱাবাৰ যিহেতু মই অকলশৰীয়াকৈ কৰিছিলোঁ, এইবাৰ মই ভাবিছোঁ আমাৰ যি আমাৰ গাঁৱৰ যুৱকসকল আছে, যুৱকসকল আমি একগোট হৈ আমি একেলগেই প্ৰায় 100-150 বিঘা খেতি কৰাৰ আমি প্ৰচেষ্টা হাতত লৈছোঁ। আৰু আমি এইবাৰ যি কলা ধানৰ খেতি লগতে বেঙুনীয়া ধান প্ৰাপুলাইজ লাবণ্য খেতি বিশেষকৈ আমি এই দুটা খেতিৰ ওপৰত আমি বিশেষকৈ গুৰুত্ব দিম বুলি ভাবিছোঁ। ইয়াৰ কেঞ্চাৰ প্ৰতিৰোধক ক্ষমতা মানে কৰ্কট ৰোগৰ প্ৰতিৰোধক ক্ষমতা লগতে ডায়েবেটিছ ফ্ৰী বুলি আমাৰ যিহেতু এই ধানটো প্ৰায় বিক্ৰী হৈ আছে যোৱা 2 বছৰৰ পৰা, আমি এবছৰ আমি ইয়াত কৰিছোঁ। যদিও মানুহে বিশ্বাস কৰিছে বুলি ক'ব পৰা নাই, মানুহে বৰ্তমান পৰীক্ষামূলকভাৱে মোৰ পৰা ক্ৰয় কৰি আছে, 1 কেজি 2 কেজি খুব বেছি 5 কেজিহে কিনিছে। বৰ্তমানলৈকে ডাঙৰ অৰ্ডাৰ এতিয়া বৰ্তমানলৈকে অহা নাই, কিন্তু মোৰ অনলাইনৰ যিহেতু ইণ্ডিয়া মাৰ্ট আৰু ONDCৰ পৰা আহে, তাৰপৰা আমি প্ৰায় 2টা ডাঙৰ মই অৰ্ডাৰ পাইছোঁ। বাহিৰতৰ ইয়াৰ চাহিদাটো অলপ বেছি আছে। আমাৰ বৰ্তমান আমাৰ অসমৰ বুলিয়ে ক'ব লাগিব, তিনিচুকীয়া জিলা বা ডিব্ৰুগড় জিলা ওচৰ চুবুৰীয়া জিলা অসমতে সিমান চাহিদাটো ইয়াৰ সিমান নাই, গতিকে বাহিৰৰ বায়াৰবিলাকে মোক কণ্টেক্ট কৰি আছে। ভাইজান বাইলুংৰ এই দুবিধ সামগ্ৰীয়ে এতিয়া বজাৰত চাহিদাও লাভ কৰিছে। আনহাতে আগন্তুক কৃষি বৰ্ষৰ বাবে ভাইজান বাইলুংয়ে সপোন দেখিছে নিজৰে গাঁৱৰ ককাই ভাইসকলক লগত লৈ এক বৃহৎ পৰিসৰত বিভিন্ন খেতি কৰা। এই ক্ষেত্ৰত চৰকাৰ কৃষি বিভাগে ভাইজান বাইলুংৰ দৰে যুৱ কৃষকসকলক সহায় সহযোগিতা দিয়া পৰামৰ্শ আগবঢ়াই উৎসাহ দিয়াৰ প্ৰয়োজনীয়তা আছে। চাকৰি চাকৰি বুলি হাত সাৱতি বহি নাথাকি বহুমুখী কৃষি পদ্ধতিৰে এজন সফল আদৰ্শবান খেতিয়ক হিচাপে এতিয়া তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ বহু নিবনুৱা যুৱকৰ প্ৰেৰণাৰ উৎস হৈ পৰিছে সহজ সৰল কৰ্মোদ্যমী যুৱ কৃষক ভাইজান বাইলুং। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।